মাই ডিয়েৰ ভিউাৰ্ছ ৱেলকাম টু মাই চেনেল হেৰাইম প্ৰসেনজিৎ মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ' দুটাত আমি দহ নম্বৰ পাঠৰ এশ বাইছ নম্বৰ পেজলৈকে আমি আলোচনা কৰিছিলোঁ আজি আমি এশ তেইছ নম্বৰ পেজৰ পৰা আলোচনা কৰিব ওলাইছোঁ তোমালোকে আগৰ ভিডিঅ' দুটা যদি দেখা নাই ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব তোমালোকে চাই ল'বা তেতিয়া বাকীখিনি বুজিবলৈ সুবিধা হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল অহা আমি এইটো চাওঁ এই কাৰ্যটো চাওঁ পাঁচ কেইবাৰ আছে ইয়াত সংখ্যা একেটা দিছে এতিয়া শহা পঢ়োতে প্ৰত্যেকবাৰত পাঁচ ঘৰকৈ জঁপিয়াই কোনকেইটা সংখ্যা সহাপোৱে পাব তাৰমানে এবাৰত কিমান জঁপিয়াই পাঁচ ঘৰকে ধৰি এবাৰ জঁপিয়ালে পাঁচ পাই যায় দুবাৰ জঁপিয়ালে দহ পাই যাব চাওচোন পাঁচ ঘৰকে এবাৰ জঁপিয়ালে পাঁচ পুৰণ এক সমান পাঁচ পাঁচ ঘৰকৈ দুবাৰ জঁপিয়ালে পাঁচ পুৰণ দুই সমান দহ পাঁচ ঘৰকে তিনিবাৰ জপিয়ালে পাঁচ পুৰণ তিনি সমান পোন্ধৰ পাঁচ ঘৰকে চাৰিবাৰ পাঁচ পুৰণ চাৰি সমান বিছ পাঁচ ঘৰকে পাঁচবাৰ পাঁচ পুৰণ পাঁচ সমান পঁচিছ পাঁচ ঘৰকৈ ছবাৰ পাঁচ পুৰণ ছ সমান ত্ৰিছ পাঁচ ঘৰকৈ সাত বাৰ পাঁচ পুৰণ সাত সমান পঁয়ত্ৰিছ পাঁচ ঘৰকৈ আঠ বাৰ পাঁচ পুৰণ আঠ সমান চল্লিছ পাঁচ ঘৰকৈ ন বাৰ পাঁচ পুৰণ ন সমান পঞ্চল্লিছ পাঁচ ঘৰকৈ দহ বাৰ পাঁচ পুৰণ দহ সমান পঞ্চাছ তোমালোকে এই খেলটোৰ সহায়ত তোমালোকে পাঁচৰ পুৰণা নতা শিকিবলগা হয় নাই আহা চনাৰ পুৰণা এটা এটা এবাৰ পঢ়ি চাওঁ আমি পাঁচ এক গুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ পাঁচ চাৰিগুণ বিছ পাঁচ পাঁচগুণ পঁচিছ পাঁচ ছয় গুণ ত্ৰিছ পাঁচ আঠগুণ পঁয়ত্ৰিছ পাঁচ আঠগুণ চল্লিছ পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ দহুণ পঞ্চাছ অসমৰ ছাত্ৰ ছাত্ৰীসকল আহা চনামি খালী ঠাইবোৰ পূৰ কৰা দিছে তিনি পুৰণায়ক দিছে তাৰমানে তিনি একগুণ কে নহ'ব তিনি কৰি দিয়া আছে আমি এইটো কৰিব লাগে তিনি পূৰণ দুই সমান কিমান হ'ব ছয় হয় নে নাই তিনি দুগুণ ছয় তিনি তিনি গুণ কি হ'ব ন তিনি চাৰিগুণ কিমান হ'ব বাৰ তিনি পাঁচ গুণ কিমান হ'ব পোন্ধৰ তিনি ছয় গুণ কিমান হ'ব ওঠৰ তিনি সাত গুণ কিমান হ'ব একৈছ তিনি সাতগুণ কিমান হ'ব চৌবিছ তিনি নগুণ কিমান হ'ব সাতাইছ আন তিনি দহ গুণটো ত্ৰিছ দিয়াই আছে এতিয়া অহা আমি এই চাৰিটো চাওঁ চাৰি এক গুণ কিমান হ'ব চাৰি চাৰি দুগুণ আঠ চাৰি তিনিগুণ ইয়াত কি হ'ব বাৰ চাৰি চাৰিগুণ ইয়াত কিমান হ'ব ষোল্ল চাৰি পাঁচগুণ ইয়াত কিমান হ'ব বিছ চাৰি ছয়গুণ ইয়াত চৌব্বিছ লিখাই আছে চাৰি সাতগুণ কিমান হ'ব আঠাইছ চাৰি সাতগুণ ইয়াত কিমান হ'ব বত্ৰিছ চাৰি ন গুণটো ছত্ৰিছ আছে চাৰি দহগুণটো আমি লিখিব লাগিব কিমান চল্লিছ আমি এইখিনি কৰোঁ পাঁচ এক গুণ পাঁচ দিয়া আছে পাঁচ দুগুণ কিমান হ'ব দহ হয় নাই পাঁচ তিনিগুণ কিমান হ'ব পোন্ধৰ পাঁচ চাৰিগুণ বিছ পাঁচ পাঁচগুণ পঁচিছ পাঁচ ছয় গুণ ত্ৰিছ পাঁচ সাতগুণ পঁয়ত্ৰিছ পাঁচ আঠগুণ চল্লিছ পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ দগুণ পঞ্চাছ দিয়া ছাত্ৰ ছাত্ৰীসকল এতিয়া খালী ঠাই পূৰ কৰা এইখিনি কৰিব লাগে তাৰমানে কি দিয়া আছে দুই পূৰণ ছয় মানে দুই ছয় গুণ কিমান হ'ব বাৰটা নহয় জানো বাৰ লিখি দিবা তিনি পাঁচগুণ কিমান হ'ব পোন্ধৰ লিখি দিবা চাৰি ছয় গুণ কিমান হ'ব চৌবিছ লিখি দিবা দুই আঠগুণ কিমান হ'ব ষোল্ল তিনি সাতগুণ কিমান হ'ব একৈছ চাৰি দুগুণ কিমান হ'ব ছত্তিছ তেতিয়া এইখিনি খালী ঠাই পূৰ কৰোঁ ছয় দুগুণ কিমান হ'ব ইয়াত বাৰ পাঁচ তিনি গুণ পোন্ধৰ ছয় চাৰিগুণ চৌব্বিছ আঠ দুগুণ ষোল্ল সাত তিনিগুণ একৈছ ন চাৰিগুণ ছত্ৰিছ ছাত্ৰ ছাত্ৰীসকল আমি যে খালী ঠাইখিনি পূৰ কৰিলোঁ ইয়াৰ পৰা আমি আৰু এটা কথা গম পালোঁ নহয় জানো কি গম পালোঁ যে দুই পূৰণ ছয় কিমান বাৰু হ'ব আকৌ ছয় পূৰণ দুই কৰিলে সমানেই হয় হয় নাই তাৰমানে এতিয়া যেনেকৈ তিনি পূৰণ পাঁচ পোন্ধৰ হ'ব আৰু যদি আমি পাঁচ পূৰণ তিনিগোনো পোন্ধৰই হ'ব হয় নাই তাৰমানে তিনি পাঁচগুণো পোন্ধৰ পাঁচ তিনিগুণো পোন্ধৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি এইখিনি সমাধান কৰিব লাগে তোমালোকে মনোযোগ দি বুজিবলৈ চেষ্টা কৰিবা মই ক'তো দি পঢ়াই দিছোঁ এপাহ ফুলৰ পাঁচটাকৈ পাহি থাকিলে দুপা ফুলত কেইটা পাহি থাকিব মানে এপাহ ফুলত পাঁচটা পাহি থাকে দুপা ফুলত কিমান থাকিব পাঁচ পাঁচ দুবাৰ হ'ব হয় নে নাই তাৰমানে পাঁচ পূৰণ দুই সমান সমান পাঁচ দুখন কিমান হ'ব দহ তোৰ হ'ব দহ এতিয়া মই খৰটো চাওঁ এটা গৰুৰ ঠেং চাৰিখন তিনিটা গৰুৰ ঠেং কেইখন হ'ব কেইটা ঠেং হ'ব এটা গৰুৰ চাৰিটা ঠেং আছে এক দুই তিনি চাৰি নহয় জানো তে তিনিটা গৰু কিমান হ'ব চাৰি চাৰি কেইবাৰ হ'ব তিনিবাৰ সেইকাৰণে চাৰি পূৰণ কিমান হ'ব তিনিখন তিনিটা গৰু তিনি চাৰি পূৰণ তিনিখন হ'ব চাৰি তিনিখন বাৰ তেনেকৈ ঠেংকেইটা হ'ব বাৰটা এতিয়া আহে আমি গঢ়টো চাওঁ এখন চাইকেলৰ চকা দুটা পাঁচখন চাইকেলৰ চকা কেইটা তাৰমানে এখন চাইকেলত দুটা চকা আছে তাৰ পাঁচখনত কেইটা চকা হ'ব তাৰমানে দুই কেইবাৰ লিখিব লাগিব পাঁচবাৰ হয় নাই তেনেহ'লে আমি কি লিখিম দুই পূৰণ পাঁচ তাৰমানে দুই পাঁচ গুণ দহ কেইখন চকা হ'ব দহ দহটা চকা হ'ব হয় নে নাই এতিয়া আমি চাই ঘৰ নম্বৰটো কৰোঁ এখন বেঞ্চৰ খুৰা চাৰিটা ছখন বেঞ্চৰ খুৰা কেইটা এখন বেঞ্চৰ খুৰা কেইটা আছে এটা দুটা তিনিটা চাৰিটা নহয় জানো এতিয়া ছখন বেঞ্চৰ কেই হ'ব চাৰি চাৰি কেইবাৰ হ'ব লাগিব ছবাৰ হয় নাই ত কি লিখিম চাৰি পুৰণ ছয় সমান সমান কেই নহ'ব চাৰি ছয় গুণ চৌব্বিছটা হ'ব হয় নাই আছে নাই এইখন উংগ এখন ৰিক্সা তিনিটা চকা এটা স্কুৱাৰ কেইখন চকা থাকে এ দুটা তিনিটা হয় নাই তিনিটা চকা থাকে আঠখন স্কোৱাৰ কেইটা চকা হ'ব তাৰমানে তিনি কেইবাৰ হ'ব আঠ বাৰ নহয় জানো তাৰমানে আমি কি লিখিম ইয়াত লিখিব লাগিব তিনি ইয়াত কি লিখিব লাগিব আঠ হয় নাই আঠখনকৈ আছে তিনি আঠ গুণ কিমান হ'ব তিনি আঠ গুণ চৌব্বিছ হ'ব কিমান হ'ব তিনি আঠ গুণ চৌব্বিছটা চকা হ'ব এতিয়া প্ৰথমটোতো চাওঁ এজ এজনী কুকুৰাই যদি এক সপ্তাহত তিনিটাকৈ কণী পাৰে তেতিয়াহ'লে তিনি সপ্তাহত কেইটা কণী পাৰিব তাৰমানে এক সপ্তাহত কেইটা কণী দিয়ে তিনিটা তিনি সপ্তাহত কেনে তিনি তিনিবাৰ হ'ব হয় নাই তিনি পূৰণ তিনি তিনি দুই গুণ কেইটা হ'ব নটা কণী পাৰিব হয় নাই এধাৰী মালাত পাঁচ পাকৈ ফুল থাকিলে তিনিধাৰী মালাত কেইপা ফুল থাকিব এধারি মারাত কেটা পা আছে এপা দুপা তিনপা পাঁচ পা আছে না কে ধারি তিন ঢারি তো কি পাঁচ হব তিনি পাঁচ তিন পনেরো এটা বৈগঞ্জীয় নম্বর থালত চারিটাক লাড়ু থাকিলে পাঁচখন থালত কেইটা লাড়ু থাকিব এখন থালত কেটা লাড়ু আছে এক দুই তিনি চারিটা তে নাহলে থালি আছে পাঁচ খন। তাৰমানে চাৰি কেইবাৰ হ'ব পাঁচবাৰ নহয় জানো প্ৰথমে আমি ইয়াত কেইবাৰ চাৰি লিখিলোঁ কেইখন থালত আছে পাঁচখন তাৰ পাঁচ লিখিব লাগিব চাৰি পাঁচখন কিমান হ'ব বিছ তাৰমানে কেইটাল লাড়ু থাকিব বিছটা চ এজনী ছোৱালীয়ে চাৰি পাতকৈ খাৰু পিন্ধিলে ছজনী ছোৱালীৰ বাবে কেইপাট খাৰু লাগিব তাৰমানে এজনীয়ে কি পিন্ধে চাৰি পাট ছজনী পিন কী লাগিব তাৰমানে মানে চারি হব চাৰি পূৰণ ছ হব চাৰি ছগুণ পাত এতিয়া চৌব্বিশবার এটা এক চপ্তাহত সাত দিন হয় তিনি সপ্তাহত কেদিন হব এক সপ্তাহ সাত দিন তিন সপ্তাহ সাত কেইবাৰ হব তিনিবাৰ নয় জানো তাৰমানে সাত পূৰণ তিনি সাত তিনি গুণ একৈছ তাৰমানে একৈছ দিন হব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পাৰ্টৰ এশ তেইছ পে পেজৰ পৰা আমি এশ ছাব্বিছ পেজলৈকে আলোচনা কৰিছোঁ পাছৰখিনি আমি পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিম তোমালোকে চাই চাই থাকিবা মাই ডিয়াৰ ভিউৰ্ছ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই যায় ধন্যবাদ